সোমাই থাকিল পল্লৱ শৰ্মা আৰু জনাৰণ শৰ্মা জনাৰণ শৰ্মা ডিষ্ট্ৰিক্ট ব্ৰাঞ্চৰে ফালৰ পৰা গুৱাহাটী ষ্টেট ব্ৰাঞ্চ আৰু গুৱাহাটী ডিষ্ট্ৰিক্ট ব্ৰাঞ্চৰ উদ্যোগত আৰু ৰঙিয়া ডিষ্ট্ৰিক্ট ব্ৰাঞ্চৰ সহযোগত বানপীড়িতসকলক সহায় কৰাৰ কাৰণে আজি কিছু ৰিলিফ মেটেৰিয়েল অনা হৈছে। যিখিনি বেয়াকৈ আক্ৰান্ত হৈছে গোটেই অসমতে মানুহবিলাক বানপানীত আক্ৰান্ত হৈছে, গতিকে সেইটো উদ্দেশ্যে ফলবৈধ কৰাৰ কাৰণে আমাৰ এই তিনিটা ব্ৰাঞ্চৰ পৰা ইণ্টাৰনেশ্যনেল ৰেড ক্ৰছ ছচাইটি, গুৱাহাটী ব্ৰাঞ্চ, ডিষ্ট্ৰিক্ট ব্ৰাঞ্চ আৰু ৰঙিয়া ব্ৰাঞ্চে আজি এই সাহায্য বিতৰণ কৰিবলৈ ওলাইছোঁ। ইয়াত প্ৰায় 140 ঘৰ মানুহ বেয়াকৈ আক্ৰান্ত হৈছিল, এইখিনিক সাহায্য দিয়া হ'ব। ইয়াৰ পিছত আমি ডিমুত আছে, নেক্সট প্ৰগ্ৰেম আমাৰ তাৰে পিছত আছে ধুহিবালা আৰু মৰণজানা নকুচি, গোটেইখিনি মানুহ প্ৰায় 300 মানুহক আজি সাহায্য বিতৰণ কৰা হ'ব। সোমাই থাকিল আৰু ক্ৰমান্বয়ে পল্লৱ শৰ্মা আৰু জনাৰণ শৰ্মা জনাৰণ শৰ্মা ডিষ্ট্ৰিক্ট ব্ৰাঞ্চৰে ফালৰ পৰা গুৱাহাটী ষ্টেট ব্ৰাঞ্চ আৰু গুৱাহাটী ডিষ্ট্ৰিক্ট ব্ৰাঞ্চৰ উদ্যোগত আৰু ৰঙিয়া ডিষ্ট্ৰিক্ট ব্ৰাঞ্চৰ সহযোগত বানপীড়িতসকলক সহায় কৰাৰ কাৰণে আজি কিছু ৰিলিফ মেটেৰিয়েল অনা হৈছে। যিখিনি বেয়াকৈ আক্ৰান্ত হৈছে গোটেই অসমতে মানুহবিলাক বানপানীত আক্ৰান্ত হৈছে, গতিকে সেইটো উদ্দেশ্যে ফলবৈধ কৰাৰ কাৰণে আমাৰ এই তিনিটা ব্ৰাঞ্চৰ পৰা ইণ্টাৰনেশ্যনেল ৰেড ক্ৰছ ছচাইটি, গুৱাহাটী ব্ৰাঞ্চ, ডিষ্ট্ৰিক্ট ব্ৰাঞ্চ আৰু ৰঙিয়া ব্ৰাঞ্চে আজি এই সাহায্য বিতৰণ কৰিবলৈ ওলাইছোঁ। ইয়াত প্ৰায় 140 ঘৰ মানুহ বেয়াকৈ আক্ৰান্ত হৈছিল, এইখিনিক সাহায্য দিয়া হ'ব। ইয়াৰ পিছত আমি ডিমুত আছে, নেক্সট প্ৰগ্ৰেম আমাৰ তাৰে পিছত আছে ধুহিবালা আৰু মৰণজানা নকুচি, গোটেইখিনি মানুহ প্ৰায় 300 মানুহক আজি সাহায্য বিতৰণ কৰা হ'ব।